ছাত্ৰ ছাত্ৰীসকল মোৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ চেনেল আনকমন পুষ্পলৈও তোমালোকক স্বাগতম জনাইছোঁ মই আজি তোমালোকৰ লগত ইতিমধ্যে আলোচনা কৰি আছিলোঁ তোমালোকৰ পাঠ্যপুথিত সন্নিৱিষ্ট হৈ থকা এটি পাঠৰ বিষয়ে যাৰ নাম হৈছে পাৰস্যত এভুমুকি আমি জানিছোঁ যে ইয়াৰ লেখক হৈছে ৰথীন্দ্ৰনাথ গোস্বামীদেৱ আৰু ৰথীন্দ্ৰনাথ গোস্বামীদেৱে আমাক ইতিমধ্যে ইৰাণৰ বিষয়ে বহু কথাই জানিবলৈ দিছে আমি আগৰ দুটা পাঠদানত কি পাইছিলোঁ যে তৈল অন্বেষণৰ বাবে বা তেল অন্বেষণৰ বাবে লেখক ইৰাণলৈ গৈছিল আৰু ইৰাণত গৈ তেওঁ কি চহৰ চাইছিল বা তাৰ যি অপৰূপ সৌন্দৰ্য ইৰাণৰ যি সৌন্দৰ্য ইৰাণৰ বিভিন্ন কথা আমি ইয়াত পাইছোঁ যেনে ইৰাণৰ লোকসকলৰ নম্ৰতাপূৰ্ণ ব্যৱহাৰ মহিলাসকলৰ সাজপাৰ ইৰাণৰ খাদ্যাভ্যাস আৰু কিছুমান ফাৰ্চী শব্দৰ সৈতেও লেখক পৰিচিত হৈছে আৰু ইৰাণৰ যি ইতিহাস আমি ইতিহাসৰ বিষয়ে পাইছোঁ ইৰাণৰ বহু কথাই জানিব পাৰিছোঁ আৰু আমি পাইছিলোঁ যে আমাৰ যি পাঠ্যপুথিত বা আমি অসমীয়া ভাষাত কিছুমান শব্দ ব্যৱহাৰ কৰি থাকোঁ সেই শব্দবিলাক কিছুমান আছে যিবিলাক ফাৰ্চী ভাষাৰ পৰা আহিছে এতিয়া আমি এই পিছৰ যি পাঠাংশ আমাৰ পঢ়িবলৈ আছে বা আলোচনা কৰিবলৈ আছে তাত কি পাওঁ চাওঁ আহোঁচোন তেহৰাণত বিমানবন্দৰ দুটা মেহৰাবাদ এয়াৰপৰ্ট আৰু খুমেনি ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট আমি এতিয়া দুটা বিমানবন্দৰৰ বিষয়ে পাইছোঁ যে কি বুলি পালোঁ মেহৰাবাদ এয়াৰপৰ্ট আৰু খুমেনি ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট আমাৰ বিমানে মেহৰাবাদত অৱতৰণ কৰিলে এই বিমানবন্দৰটো চহৰত আনহাতে খুমেনি বিমানবন্দৰটো চহৰৰ পৰা দূৰত ইতিমধ্যে আমি জানিবলৈ পাইছিলোঁ যে লেখকে বুছেৰ চহৰ চাইছিল আৰু বুছেৰৰ পৰা তেওঁ কলৈ যাত্ৰা কৰিছিল তেহৰাণলৈ ইৰাণৰ ৰাজধানী তেহৰাণলৈ তেওঁ যাত্ৰা আৰম্ভ কৰিছিল আৰু তেওঁ বিমানখনে ক'ত অৱতৰণ কৰিলে বুলি কৈছে মেহৰাবাদ এয়াৰপৰ্টত অৱতৰণ কৰিছে আৰু বিমানবন্দৰটো যিহেতু চহৰত বুলি কৈছে আৰু খুমেনি বিমানবন্দৰটোৰ কথা কৈছে যে চহৰৰ পৰা দূৰত ইৰাণৰ ক্ৰান্তি মেনেজাৰ শ্ৰী পি.কে. বাৰ্মাই মোক ফোনযোগে নিৰ্দেশনা দি ৰাখিছিল ক'ত টেক্সি ল'ব লাগিব কি কৰি ক'ব লাগিব কোনখন হোটেললৈ যাব লাগিব ইত্যাদি তেওঁ মোক কৈছিল ড্ৰাইভাৰক ক'ব হুমা হোটেল নজদিকে বানক স্কোৱাৰ আমাৰ ৰিগত থকা সহকৰ্মী এজনে ফাৰ্চী ভাষাত হোটেলৰ সম্পূৰ্ণ নাম ঠিকনা লিখি দিলে ড্ৰাইভাৰে ইংৰাজী বুজি নাপালে সেই কাগজখন দেখুৱাই দিলেই হ'ব যিহেতু তাত ফাৰ্চী ভাষা চলে আৰু সেইকাৰণে ফাৰ্চী ভাষাতে তেওঁ হোটেলখনৰ ঠিকনাটো লিখি দিছিল বিমানখন মেহৰাবাদ বিমানবন্দৰত অৱতৰণ কৰোঁতে ৰাতিপুৱা 3 বাজিবৰ হৈছিল কনভয়ৰ বেল্টৰ পৰা বেগটো সংগ্ৰহ কৰি মই টেক্সি কাউণ্টাৰৰ ফালে গ'লোঁ ইমান দেৰিকৈ তেহৰাণ পামহি বাবে বাৰ্মাজীয়ে কৈছিল য়েল্ল' কেবত আহিব ভাড়া বেছি ল'ব কিন্তু সুৰক্ষাৰ সমস্যা নাই 20,000 ৰিয়াল দি য়েল্ল' কেবৰ কুপন ল'লোঁ য়েল্ল' মানে কেবৰ কথা ইয়াত কোৱা হৈছে যে য়েল্ল' কেব মানে এবিধ টেক্সি যিবিলাক তাত চলে আৰু তাতে কি হৈছে সুৰক্ষা বেছি কিছুমান বিভিন্ন ধৰণৰ টেক্সি তাত চলে কিন্তু য়েল্ল' কেবত আহিলে সুবিধা বেছি বা সুৰক্ষাৰ কোনো চিন্তা নাই বুলি জানিবলৈ দিলে বাৰ্মাজীয়ে আৰু লেখকে 20,000 ৰিয়াল আমাৰ ইয়াত যেনেকৈ টকা ব্যৱহাৰ হয় তাৰ ৰিয়াল ব্যৱহাৰ হয় আৰু য়েল্ল' কেবৰ কুপন কিনি লৈছে বাহিৰলৈ ওলাই আহোঁতে মোৰ কুপনখন দেখা পাই এজন ড্ৰাইভাৰে য়েল্ল' কেব লাইনটো দেখুৱাই দিলে কুপনখন বুথটো দিয়াৰ লগে লগে এজনে সুধিলে ক'লৈ যাব হোটেল হুমা নজদিকে বানক স্কোৱাৰ লগে লগে এজন টেক্সি ড্ৰাইভাৰে মোক আগবঢ়াই লৈ গ'ল ৰাস্তাইদি গৈ থাকোঁতে অনুভৱ কৰিলোঁ যথেষ্ট আৰামদায়ক গাড়ী এই য়েল্ল' কেবৰ যি সুবিধা আছে এইখিনি বিষয়ে আমাক লেখকে জানিবলৈ দিছে যে গাড়ীখন যথেষ্ট আৰামদায়ক মৃদু শীতল বতাহে মোক তেহৰাণলৈ আদৰণি জনালে সেইখিনি সময়ত যিখিনি সময়ত লেখক তেহৰাণলৈ গৈছিল বা তেহৰাণত উপস্থিত হৈছিল সেইখিনি সময়ত আমি অনুমান কৰিব পাৰিছোঁ তাত এটা শীতল বতাহ বলি আছিল 6টা লেনৰ সুন্দৰ ৰাস্তা আমি আগতে 4টা লেনৰ বা 4 লেন বুলি যিটো কওঁ আমি এইটো 6 লেন বুলি ক'ব লাগিব 6টা লেনৰ সুন্দৰ ৰাস্তা তেওঁ দেখিছে মন কৰিলোঁ দিল্লীৰ দৰে যথেষ্ট মুকলি অঞ্চল আছে বিজুলী বাতিয়ে আলিবাগ পোহৰাই ৰাখিছে প্ৰথম দৰ্শনত মোৰ ধাৰণা যে তেহৰাণ এখন পৰিকল্পিত চহৰ মানে পৰিকল্পিতভাৱে সকলো বস্তু তাত নিৰ্মাণ কৰা হৈছে বা ক'ত কি থাকিব ৰাস্তা ক'ত থাকিব বা অন্যান্য কাৰ্যালয় ক'ত থাকিব এইবিলাক পৰিকল্পিতভাৱে তেহৰাণখন নিৰ্মাণ কৰা হৈছে হোটেলৰ দুৱাৰমুখত গাড়ী ৰহিল কিমান হ'ল
ড্ৰাইভাৰক ইংৰাজীতে সুধিলোঁ। ড্ৰাইভাৰে মিটাৰটোলৈ আঙুলিয়াই দেখুৱালে। 50,000 ৰিয়াল দি তেওঁক বিদায় দিলোঁ। মোৰ বাবে ৰুম বুক হৈয়ে আছিল বাবে বেছি পৰ ল'ব লগা নহ'ল। যথেষ্ট সুবিধা থকা ৰুম। ডুবাইৰ দৰে ইয়াৰ ৰুমৰ ভিতৰতো কি আছে বুলি কৈছে, পশ্চিমে দিশৰ নিৰ্দেশনা দিয়া আছে। নামাজৰ বাবে দলিচা এখনো পাৰি থোৱা আছে। হোটেলৰ কথা কৈছে যে হোটেলৰ যিখিনি সা সুবিধা সেইখিনিৰ কথা কোৱা হৈছে। লৰালৰিকৈ মই শুবলৈ সাজু হ'লোঁ। বেছি সময় শুবলৈ নাপাম। ৰাতিপুৱা আলোচনাৰ বাবে যাব লাগিব চাগৈ। এই সময়তে দিনত তেহৰানখন দেখিম। পুৱাৰ তেহৰান উপভোগ কৰিবৰ বাবে পৰ্দাখন টানি দিলোঁ। চহৰৰ কাষতে ওখ পাহাৰ, সূৰুজৰ চুমাত সেইবোৰ জিলিকি উঠিছে। কৈছে ৰাতিপুৱাৰ যি সূৰ্য ওলাইছে তাৰ পৰশত কি হৈছে, ওখ পাহাৰবিলাক জিলিকি উঠিছে। অতদিনে ইৰাণ বুলিলে মৰুভূমিৰ ধাৰণাটো প্ৰকট হৈ উঠিছিল। মানে মৰুভূমিয়ে যেন আছে ইৰাণত, এনেকুৱা এটা ধাৰণা মানুহৰ মনত থাকে। সেই কথাটো লেখকে আমাক জানিবলৈ দিছে। পাছত জানিব পাৰিছিলোঁ যে তেহৰানক বহুতে পেৰিছৰ লগত তুলনা কৰে। ওখ ওখ পৰ্বতেৰে পৰিবেষ্টিত হোৱা বাবে তেহৰানখন অতি সুন্দৰ। এতিয়া আমি লেখকে কি কৈছে যে তেহৰানখন অতি সুন্দৰ। কিন্তু মনত এটা ধাৰণা কি আছিল লেখকৰ, যে তেহৰানত কেৱল মৰুভূমিয়ে আছে, কিন্তু নহয়, তাত প্ৰাকৃতিক সৌন্দৰ্য তাতো উপভোগ কৰিবলৈ পোৱা যায়। গ্ৰীষ্মৰ 2টা মাহৰ বাহিৰে বাকী সময়ছোৱাত ইয়াৰ জলবায়ু অতি আৰামদায়ক। শীতকালত ইয়াত বৰফ পৰে। তেহৰানক এই সুন্দৰ জলবায়ু প্ৰদান কৰিছে এলব্ৰুজ পৰ্বতৰাশিয়ে। এতিয়া এই সুন্দৰ যি বাতাবৰণ বা জলবায়ু কোনে প্ৰদান কৰিছে বুলি কৈছে, এলব্ৰুজ পৰ্বতৰাশিয়ে। মহানগৰীখনৰ বাবে খোৱা পানী আহে পৰ্বতৰ ওপৰৰ হিম প্ৰবাহৰ পৰা। তুষাৰৰ সোঁত যিটো বলি আহে তাৰ পৰাই পানীৰ সুবিধাখিনি তেওঁলোকে লয়, বা খোৱা পানী তাৰ পৰ্বতৰ ওপৰৰ পৰা বাগৰি আহে। পুৱাৰ আহাৰৰ বাবে হোটেলৰ পুলচাইড ৰেষ্টুৰালৈ গ'লোঁ। চেৰী ৰস সিজোৱা কাঠফুলা বুটাম আকৃতিৰ বুলি কৈছে। আৰু কেইবিধমান বিশেষ খাদ্য লৈ টেবুলত বহোঁতে আমাৰ কোম্পানীৰ জেনেৰেল মেনেজাৰজন আহি উপস্থিত হ'ল। আমি একেলগে জলপান খালোঁ। সেই সুযোগতে মই তেওঁক খনন সম্পৰ্কীয় সকলো তথ্য আৰু গুৰুত্বপূৰ্ণ বিষয় অৱগত কৰিলোঁ। লগতে মই মত প্ৰকাশ কৰিলোঁ যে এই খননত যে তেল আহৰণ কৰিব পৰা যাব তাক লৈ মই সম্পূৰ্ণ আশাবাদী। এতিয়া কি বুলি কৈছে লেখকে, যে তেওঁলোকে হোটেলৰ পুলচাইড ৰেষ্টুৰালৈ গৈছে আৰু তাতে কি কি খাইছে সেইবিলাকৰ বিষয়ে আমাৰ আগত দাঙি ধৰিছে। আৰু কাক লগ পালে বুলি কৈছে তেখেতে, কোম্পানীৰ জেনেৰেল মেনেজাৰজন তাত উপস্থিত হৈছে আৰু তেওঁৰ লগত আলোচনাত মিলিত হৈছে আৰু খনন কাৰ্যৰ বিষয়ে বহু কথা পাতিছে। যিহেতু তেওঁলোকে খনন কাৰ্যৰ কথা ইতিমধ্যে পাতি আছিল, মানে আমি গম পাইছোঁ যে লেখক ৰথীন্দ্ৰনাথ গোস্বামী তালৈ কিয় গৈছিল, ইৰাণলৈ তেল অন্বেষণৰ বাবে যিহেতু গৈছিল। আৰু তাৰপিছত কি হৈছে, জলপানৰ পাছত আমি হোটেলৰ লাউঞ্জতে বহিলোঁ। অলপ পাছত আমাৰ ক্ৰান্তি মেনেজাৰ PK বাৰ্মা আহি উপস্থিত হ'ল। বাৰ্মাজীৰ সৈতে আমি প্ৰথমে ইৰাণৰ চৰকাৰী তেল কোম্পানীৰ কাৰ্যালয়লৈ গ'লোঁ। আমি কোম্পানীটোৰ তেল অন্বেষণৰ এগৰাকী মুখ্য বিষয়াক লগ কৰিবলৈ আহিছোঁ। গেটত বাৰ্মাজীয়ে ফাৰ্চী ভাষাত কথা পাতিলে। তাৰ পাছত ক'লে যে আমি আগা আশ্ৰু ফজাদেক লগ কৰিবলৈ আহিছোঁ। তেওঁলোকে তেল অন্বেষণৰ এগৰাকী মুখ্য বিষয়াক লগ কৰিবলৈ গৈছে। তেওঁৰ নাম আশ্ৰু ফজাদেক। আগতে অনুমতি নল'লে প্ৰৱেশৰ অনুমতি পোৱা কঠিন। তাতে কাইলৈ খোমেনিৰ মৃত্যু দিৱস। সমগ্ৰ ইৰাণ বন্ধ থাকিব। আমি ইতিমধ্যে খোমেনিৰ বিষয়ে পাই আহিছোঁ। তেখেত ইৰাণৰ তেখেতৰ সম্পূৰ্ণ নাম আছিল ইমাম আয়াতুল্লাহ খোমেনি, ইৰাণৰ গণতন্ত্ৰৰ প্ৰতিষ্ঠাপক। যিহেতু কি কৈছে ইয়াত খোমেনিৰ মৃত্যু দিৱস আছে আৰু সেইকাৰণে ইৰাণ বন্ধ থাকিব। অলপ পাছত আমাৰ অনুমতি আহিল। বাৰ্মাজীয়ে আমাক বাট দেখুৱাই 4ৰ্থ মহলাত থকা আগা আশ্ৰু ফজাদেৰ অফিচটোলৈ লৈ গ'ল। তেওঁৰ বিষয়ে বহুদিন ধৰি শুনি আছিলোঁ। মানুহজনক লগ পাই মই আনন্দিত হ'লোঁ বুলি কৈছে লেখকে। আৰু তেখেত অত্যন্ত বিনয়ী, কোমল মাত আৰু সৌজন্যতাপূৰ্ণ ব্যৱহাৰ। এতিয়া আশ্ৰু ফজাদেৰ ব্যৱহাৰ কেনেকুৱা আছিল? অত্যন্ত বিনয়ী, কোমল মাত আৰু সৌজন্যতাপূৰ্ণ ব্যৱহাৰ আছিল। তেওঁ বেছ ধীৰে সুস্থিৰে কথা কয়। ইৰাণৰ তৈল অন্বেষণৰ প্ৰতিটো বিষয় এইজন ব্যক্তিৰ
নখ দৰ্পণত এতিয়া ইৰাণৰ তেল ক্ষেত্ৰসমূহৰ বা তেল অন্বেষণৰ লগত জড়িত যিখিনি কথা এই সকলোবিলাক কথা খুব ভালদৰে জানে কোনে আশ্ৰুভজাদীৰ কোঠালিৰ ভিতৰে বাহিৰে বা বাহিৰে ভিতৰে বিভিন্ন শিলৰ নমুনা সজাই থোৱা আছে ইৰাণৰ ভূস্তৰৰ বিভিন্ন যুগৰ বিভিন্ন শিলাত তেল আৰু গেছ পোৱা যায় এই কথাটো আমি আগতেও পাইছিলোঁ যে পাৰস্য উপসাগৰ আৰু তাৰ উত্তৰ পশ্চিম আহবাজৰ ওচৰে পাজৰে বহুতো তৈলক্ষেত্ৰ আছে আৰু আনহাতে ইৰাণত কেইবাখনো গেছ উৎপাদনকাৰী তৈলক্ষেত্ৰ আছে আমি ইতিমধ্যে পাই গৈছোঁ যে তেল আৰু গেছৰ বিষয়ে পাইছোঁ আমি বহু ঠাইত ইয়াত তেল আৰু গেছৰ ভাণ্ডাৰ পোৱা যায় দুই এটা ব্যক্তিক্ৰম বাদ দি ভাৰতৰ প্ৰায়বোৰ তৈলক্ষেত্ৰ নৱজীৱী মহাকল্পৰ শিলাস্তৰত অৱস্থিত কিন্তু পাৰস্য উপসাগৰীয় এলেকাত মধ্যজীৱী মহাকল্পৰ শিলাস্তৰত বৃহৎ পৰিমাণৰ তৈল সম্পদ মজুত আছে আমি চাহ খাই থাকোঁতে অন্য বিভাগসমূহৰ বিষয়াসকল আহিল খননৰ অভিজ্ঞতা আৰু আহৰণ কৰা তথ্যৰ ভিত্তিতে তেল উৎপাদনৰ বাবে পৰীক্ষা চলোৱা হ'ব তাৰ বাবে এই আলোচনা আমি ইতিমধ্যে আমি গম পাইছোঁ যে লেখক তেল অন্বেষণৰ কাৰণে গৈছে এতিয়া এইখিনি গোটেইখিনি আমি তেল সম্পৰ্কীয় কথাই পাইছোঁ তেওঁলোকে কেনেকৈ খনন কাৰ্য কৰিব বা কি অভিজ্ঞতাৰ পৰা তেওঁলোকে বা তথ্যৰ ভিত্তিত খনন কাৰ্য কৰিব বা তেল উৎপাদনৰ বিভিন্ন পৰীক্ষা নিৰীক্ষাসমূহ চলোৱা হ'ব সেই বিষয়ে তেওঁলোকে আলোচনা কৰিছে মোৰ লগত থকা পৰ্টেবল হাৰ্ড ডিস্কত সকলো তথ্য লৈ আহিছোঁ তেওঁলোকে ডিস্কত ভৰাই কি কৰিছে তাৰ তথ্য পাতি লৈ গৈছে যাকে প্ৰয়োজন হৈছে দেখুৱাইছোঁ আলোচনা সম্পূৰ্ণ হোৱাৰ পিছত আমি স্লামবাৰ্জাৰ নামৰ বহুৰাষ্ট্ৰীয় কোম্পানীটোৰ অফিচলৈ আহিলোঁ এতিয়া কি কৈছে স্লামবাৰ্জাৰ এইটো বহুৰাষ্ট্ৰীয় কোম্পানী এইটো এনে এটা কোম্পানী যাৰ কাৰ্যালয় নাজিৰাৰ পৰা নাইজেৰিয়ালৈকে দুলিয়াজানৰ পৰা ডুবাইলৈকে তেহৰানৰ টেক্সাছলৈকে পৃথিৱীৰ সকলো তৈলক্ষেত্ৰৰ ওচৰে পাজৰে আছে এতিয়া কি কৈছে আমি নাজিৰাৰ কথা জানো আমাৰ অসমৰ ভিতৰতে ঠাইবিলাক পৰিছে নাজিৰা হওক দুলিয়াজান হওক আমি তৈলক্ষেত্ৰসমূহৰ কথা জানো আৰু এইবিলাকৰ কথা কৈছে তাৰ লগত কেনেকৈ সম্পৰ্ক আছে স্লামবাজাৰ নামৰ বহুৰাষ্ট্ৰীয় কোম্পানীটোৰ লগত এক অৰ্থত তৈল উদ্যোগৰ সৈতে এই কোম্পানী অতি ঘনিষ্ঠভাৱে জড়িত তৈল উদ্যোগৰ বিকাশত এই কোম্পানীৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে বা বৰঙণি আছে আনহাতে স্লামবাৰ্জাৰৰ প্ৰতিযোগী কোম্পানী তেওঁলোকৰ লগত মানে স্লামবাৰ্জাৰৰ লগত যিবিলাক প্ৰতিযোগী কোম্পানী আছে প্ৰতিযোগিতাৰ নামে সেইবিলাক হৈছে কি হেলিবাৰ্টন বা বেকাৰ মূলতঃ আমেৰিকান কোম্পানী হোৱাৰ বাবে ইৰাণত কাম কৰিব নোৱাৰে সেইকাৰণে কি কৈছে সেইবিলাক হৈছে হেলিবাৰ্টন বেকাৰ এইবিলাক কি মূলটো তেওঁলোকৰ আমেৰিকান কোম্পানী সেইকাৰণে তেওঁলোকে ইৰাণত কাম কৰিবলৈ সুবিধা নাপায় আন্তঃৰাষ্ট্ৰীয় ৰাজনীতি আৰু তৈল উদ্যোগৰ কি এক গভীৰ সম্পৰ্ক আছে সেয়া নেজানিলে অনুমান কৰা টান আমি এতিয়া আন্তঃৰাষ্ট্ৰীয় যি ৰাজনীতি আৰু তেল উদ্যোগৰ এটা ডাঙৰ সম্পৰ্ক আছে বুলি কৈছে সেই বিষয়ে আমি বিশেষ জানিব নোৱাৰোঁ কাৰণ সেই বিষয়ে আমি বহুত কথা জানিব লাগিব তেতিয়াহে আমি তাৰ গভীৰতাটো বুজি পাম বুলি লেখকে কৈছে স্লামবাৰ্জাৰৰ অফিচৰ পৰা বিদায় লৈ আমি আমাৰ ইৰাণ কাৰ্যালয়লৈ আহিলোঁ আমি সকলোৱে বহি আলোচনা কৰিলোঁ আমাৰ আলোচনাত অংশ ল'লেহি পেট্ৰাল নামৰ কোম্পানীটোৰ সঞ্চালক M.F. আলাবীৰ বয়স 70ৰ ওপৰত যথেষ্ট লাহে ধীৰে কথা কয় অলপ পৰ কথা পতাৰ পাছত জানিব পাৰিলোঁ যে ইৰাণৰ তৈল উদ্যোগ আৰু এই অঞ্চলৰ ভূতত্বৰ বিষয়ে তেওঁ বিস্তৃত জ্ঞান আছে এতিয়া ইৰাণৰ তেল উদ্যোগ আৰু ভূতত্বৰ বিষয়ে কাৰ জ্ঞান আছে বুলি কৈছে পেট্ৰাল নামৰ কোম্পানীটোৰ সঞ্চালক প্ৰধান কোন M.F. আলাবী এনেধৰণৰ ভূতত্ব বা অভিজ্ঞ ভূতত্ত্ববিদৰ সৈতে কাম কৰিবলৈ পোৱাটো সৌভাগ্যৰ বিষয় আলোচনা কৰি থাকোঁতে সন্ধিয়া হ'ল তেওঁলোকে যিহেতু এইখিনি কথা আলোচনা কৰি আছে আৰু তেওঁলোকৰ সেই আলোচনা কৰি থাকোঁতে কি হৈছে সন্ধিয়া হৈছে আৰু অফিচৰ পৰা ওলাই আহি ৰাস্তাত প্ৰায় মানুহ নাই এনেকুৱা অনুভৱ হৈছে আৰু কেৱল 2-এখন গাড়ীহে অহা যোৱা কৰি আছে বুলি লেখকে কৈছে তেহৰানত বহুতো দৰ্শনীয় স্থল আছে ইয়াত বহুতো সংগ্ৰহালয় যেনেকৈ সংগ্ৰহালয়বিলাকত কি থাকে কাৰ্পেট অলংকাৰ মুদ্ৰা এইবিলাক সংগ্ৰহ কৰি ৰখা হৈছে আৰু পুৰণি অট্টালিকা আছে বুলি কৈছে আমি আজাদী স্কোৱাৰ দৰ্শন কৰিছোঁ 45 মিটাৰ উচ্চতাৰ এই স্মাৰকটোত এটা সংগ্ৰহালয় আছে এইটো স্মৃতি চিহ্ন আছে ধৰা যিটো আজাদী স্কোৱাৰ বুলি কোৱা হৈছে স্মাৰক বুলি কোৱা হয় আৰু তাত এটা সংগ্ৰহালয়ো আছে বুলি আমাৰ জানিবলৈ দিছে লেখকে খুমেনিৰ মৃত্যু দিৱসত ধৰ্মীয় নেতাসকলে
ইয়াৰ পৰা ৰাষ্ট্ৰক উদ্দেশ্যি ভাষণ দিব নিখাৰ আহাৰৰ বাবে বিখ্যাত তাজমহল হোটেললৈ গ'লো তাতো ধৰা তাজমহল হোটেল এখন আছে এই কথা আমাক লেখকে জানিবলৈ দিছে তাৰ বেছমেণ্টত থকা ৰেষ্টুৰাখনত ভাৰতীয় খাদ্য পোৱা যায় এতিয়া তাজমহলৰ বেছমেণ্টত থকা ৰেষ্টুৰাখনত কি পোৱা যায় বুলি কৈছে ভাৰতীয় খাদ্য পোৱা যায় খোজ কাঢ়ি আমি হোটেলৰ ফালে আহিলো সুযোগ বুজি আমি এখন উদ্যানৰ মাজেদি শৰ্টকাট ললো শৰ্টকাট মানে তোমালোকে নিশ্চয় বুজি পাইছা চমু ৰাস্তা নিশা 10 বজাতো উদ্যানত মানুহ ভৰি আছিল বাৰমাজিৰ পৰা জানিব পাৰিলো যে ইয়াৰ প্ৰায়বোৰ মানুহ পাৰ্কলৈ আহে ই ৰুটিনৰ দৰে মানে নিয়মিতভাৱে তেওঁলোকে কি হয় পাৰ্কলৈ আহে হোটেলৰ ওচৰ পাওঁতে মোক ভাগৰে জুমুৰি দি ধৰিলে বসন্তৰ মনোৰম দিনৰ আৰম্ভণিতে ইৰাণীসকলে তেওঁলোকৰ নৱবৰ্ষ নৰোজ উদযাপন কৰে ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে জানিব পাৰিছে ইমানখিনি কথা জানিলাই তোমালোকে এতিয়া আমাক ক'বলৈ বিচাৰিছে লেখকে তাৰ নৱবৰ্ষৰ বিষয়ে যাক কি বুলি কোৱা হয় নৰোজ নতুন দিন দুসপ্তাহ জুৰি উদযাপন কৰা এই উৎসৱ আৰম্ভ হয় বসন্তৰ প্ৰথম দিনত যেতিয়া সূৰ্যই বিষুৱ ৰেখা অতিক্ৰম কৰে মাৰ্চ মাহৰ 20 পৰা 22 তাৰিখৰ ভিতৰত ভেংকিয়ে মোক কোৱা মতে সেই সময়ত বুষ্টেৰৰ হোটেলৰ কথা বাদেই স্কুল কলেজৰ পৰা আৰম্ভ কৰি চৰকাৰী কাৰ্যালয়লৈকে বহুতো শিবিৰ স্থাপন কৰা হয় যাতে ইৰাণীসকলে নৱবৰ্ষ উদযাপন কৰিব পাৰে এতিয়া কি কৈছে ভেংকি আমি ভেংকিৰ বিষয়ে ইতিমধ্যে পাই আহিছোঁ ভেংকটৰমন আৰু তেওঁ কি কৈছে যে বুষ্টেৰৰ হোটেলৰ কথা বাদেই স্কুল কলেজৰ পৰা আৰম্ভ কৰি সকলো চৰকাৰী কাৰ্যালয়ত কি হয় তেতিয়া শিবিৰ পতা হয় আৰু তেওঁলোকে বা ইৰাণীসকলে কি কৰে নৱবৰ্ষ উদযাপন কৰে আমাৰ বিহুৰ দৰে এওঁলোকেও নতুন কাপোৰ লয় পিঠা পনা বনোৱা হয় বা খোৱা হয় নৱবৰ্ষৰ এই আনন্দোৎসৱত বহুতো বিষয় সামৰি লোৱা হয় এই আনন্দোৎসৱত মানে আনন্দৰ যি উৎসৱ পতা হয় নৱবৰ্ষৰ তাত কি কৈছে বহুতো বিষয় আছে পৰিৱেশ আৰু নিজকে চাফ চিকুণ কৰি ৰখা শত্ৰুভাৱ দূৰ কৰি বন্ধুত্ব গঢ়া অগ্নি শিখা প্ৰজ্বলন কৰা সীমান্ত নদী বা সাগৰ অভিমুখে যাত্ৰা এই বিষয়বিলাকে তাত ঠাই পায় উল্লেখযোগ্য যে জোৰাষ্ট্ৰিয়ান ধৰ্ম ইৰাণৰ মূল ধৰ্ম হৈ থকাৰ সময়তে এই উৎসৱৰ বিকাশ ঘটিছিল এই উৎসৱ যিহেতু উৎসৱৰ কথা কৈছে যে যিটো নৰোজ বুলি তাত কোৱা হৈছে নৱবৰ্ষৰ নৰোজ বা নতুন দিনৰ কথা কোৱা হৈছে সেইটো কি কৈছে জোৰাষ্ট্ৰিয়ান ধৰ্ম যেতিয়া ইৰাণৰ মূল ধৰ্ম হিচাপে আছিল তেতিয়া এই উৎসৱৰ বিকাশ ঘটিছিল ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমাৰ ইয়াৰ মানে পাঠটিৰ পাঠদান 3টা অংশ আমি সামৰণি মাৰিছোঁ আৰু এটা অংশত মই তোমালোকক বুজাব লাগিব আজিলৈ মই ইমানতে পাঠদান সামৰিব লাগিব আশা কৰিছোঁ তোমালোকে পাঠৰ কথাখিনি বুজি পাইছা বা তোমালোকৰ বোধগম্য হৈছে সেই আশাৰে আজিলৈ আহিছোঁ পুনৰ লগ পাম ধন্যবাদ